आप सभी विधायकों की तरफ से भजन लाल शर्मा को हार्दिक बधाई देता हूँ। আৰু এবাৰ চমক বিজেপিৰ ৰাজস্থানৰ সিংহাসনত ভজন লাল শৰ্মা ক্ৰমাগত তৃতীয়টো চমকেৰে বিজেপিৰ যেন নিৰ্বাচনী হেট্ৰিক চৰ্চাত আছিল দায়িত্বাহী মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজেৰ পৰা প্ৰভাৱশালী আৰ এছ এছ নেতা বালকনাথ জুকিলৈকে চৰ্চাত আছিল সুন্দৰী দিয়াকুমাৰীৰ নামো কিন্তু হঠাৎ গুগলি এৰি বিজেপিৰ নিৰ্বাচনী পৰ্যবেক্ষকৰ ঘোষণা ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী প্ৰথমবাৰলৈ বিধায়ক নিৰ্বাচিত হোৱা ভজন লাল শৰ্মা অপ্ৰত্যাশিত এই সিদ্ধান্তত হতবাক হোৱাৰ লগে লগে উৎফুল্লিত ভজন লাল শৰ্মাৰ সমৰ্থক ছত্তীশগড় মধ্যপ্ৰদেশতো অনুমানৰ বাহিৰত বিজেপিয়ে নিযুক্তি দিছিল নতুন মুখ্যমন্ত্ৰীক ব্যতিক্ৰম নঘটিল ৰাজস্থানতো বসুন্ধৰা ৰাজেৰ শাসনৰ ইতি পেলাই বিজেপিৰ ছাৰপ্ৰাইজ ঘোষণা ৰাজস্থানৰ ৰাজসিংহাসনৰ গৰাকী ভজন লাল শৰ্মা কোন এই ভজন লাল শৰ্মা প্ৰথমবাৰলৈ চাংগানেৰ সমষ্টিক প্ৰতিনিধিত্ব কৰি বিধায়ক নিৰ্বাচিত হোৱা উচ্চবৰ্ণৰ প্ৰাৰ্থী শৰ্মাই কংগ্ৰেছৰ প্ৰতিপক্ষ পুষ্পেন্দ্ৰ ভৰদ্বাজক প্ৰায় 80,000 ভোটত পৰাস্ত কৰিছিল আৰ এছ এছ আৰু এ বি পিৰ সৈতেও জড়িত এইগৰাকী নেতা কৃষ্ণা কনহিয়া এণ্ড কোম্পানীৰ মালিক ভজন লাল শৰ্মাৰ আছে মূলতঃ দলীয় সভাপতি জে পি নাড্ডাৰ সৈতে অতি ঘনিষ্ঠতা উল্লেখযোগ্য 56 বছৰীয়া ভজন লাল শৰ্মাৰ নাম পুনতে প্ৰস্তাৱ কৰিছিল সদ্যবিদায়ী মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে ইফালে মধ্যপ্ৰদেশৰ দৰে ৰাজস্থানতো নিযুক্তি দিয়া হৈছে দুগৰাকীকৈ উপ মুখ্যমন্ত্ৰী য'ত দায়িত্ব ন্যস্ত কৰা হৈছে দিয়াকুমাৰী আৰু প্ৰেমচান্দ বৰুৱাক আনহাতে বাসুদেৱ দেৱনানীক নিযুক্তি দিয়া হৈছে ৰাজস্থানৰ বিধানসভাৰ অধ্যক্ষৰূপে নিউজ ডেস্ক News18 Assam Northeast. यार तो मैं आपको मैं अपनी शुभकामनाएं देता हूँ आप सभी विधायकों की तरफ से श्री भजन लाल शर्मा को हार्दिक बधाई देता हूँ আৰু এবাৰ চমক বিজেপিৰ ৰাজস্থানৰ সিংহাসনত ভজন লাল শৰ্মা ক্ৰমাগত তৃতীয়টো চমকেৰে বিজেপিৰ যেন নিৰ্বাচনী হেট্ৰিক চৰ্চাত আছিল দায়িত্বাহী মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজেৰ পৰা প্ৰভাৱশালী আৰ এছ এছ নেতা বালকনাথ জুকিলৈকে চৰ্চাত আছিল সুন্দৰী দিয়াকুমাৰীৰ নামো কিন্তু হঠাৎ গুগলি এৰি বিজেপিৰ নিৰ্বাচনী পৰ্যবেক্ষকৰ ঘোষণা ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী প্ৰথমবাৰলৈ বিধায়ক নিৰ্বাচিত হোৱা ভজন লাল শৰ্মা অপ্ৰত্যাশিত এই সিদ্ধান্তত হতবাক হোৱাৰ লগে লগে উৎফুল্লিত ভজন লাল শৰ্মাৰ সমৰ্থক ছত্তীশগড় মধ্যপ্ৰদেশতো অনুমানৰ বাহিৰত বিজেপিয়ে নিযুক্তি দিছিল নতুন মুখ্যমন্ত্ৰীক ব্যতিক্ৰম নঘটিল ৰাজস্থানতো বসুন্ধৰা ৰাজেৰ শাসনৰ ইতি পেলাই বিজেপিৰ ছাৰপ্ৰাইজ ঘোষণা ৰাজস্থানৰ ৰাজসিংহাসনৰ গৰাকী ভজন লাল শৰ্মা কোন এই ভজন লাল শৰ্মা প্ৰথমবাৰলৈ চাংগানেৰ সমষ্টিক প্ৰতিনিধিত্ব কৰি বিধায়ক নিৰ্বাচিত হোৱা উচ্চবৰ্ণৰ প্ৰাৰ্থী শৰ্মাই কংগ্ৰেছৰ প্ৰতিপক্ষ পুষ্পেন্দ্ৰ ভৰদ্বাজক প্ৰায় 80,000 ভোটত পৰাস্ত কৰিছিল আৰ এছ এছ আৰু এ বি পিৰ সৈতেও জড়িত এইগৰাকী নেতা কৃষ্ণা কনহিয়া এণ্ড কোম্পানীৰ মালিক ভজন লাল শৰ্মাৰ আছে মূলতঃ দলীয় সভাপতি জে পি নাড্ডাৰ সৈতে অতি ঘনিষ্ঠতা উল্লেখযোগ্য 56 বছৰীয়া ভজন লাল শৰ্মাৰ নাম পুনতে প্ৰস্তাৱ কৰিছিল সদ্যবিদায়ী মুখ্যমন্ত্ৰী বসুন্ধৰা ৰাজে ইফালে মধ্যপ্ৰদেশৰ দৰে ৰাজস্থানতো নিযুক্তি দিয়া হৈছে দুগৰাকীকৈ উপ মুখ্যমন্ত্ৰী য'ত দায়িত্ব ন্যস্ত কৰা হৈছে দিয়াকুমাৰী আৰু প্ৰেমচান্দ বৰুৱাক আনহাতে বাসুদেৱ দেৱনানীক নিযুক্তি দিয়া হৈছে ৰাজস্থানৰ বিধানসভাৰ অধ্যক্ষৰূপে
নিউজ ডেস্ক, নিউজ 18 অসম নর্থ ইস্ট। ভজন লাল জি শর্মা কো মে হার্দিক বধাই দেতা হুঁ।